এইটো তোমাৰ আলফাবেট টেষ্ট বৰ্ণমালাৰ পৰীক্ষণ কি আলফাবেট টেষ্ট কেনেকৈ শিকিম আৰু আলফাবেট টেষ্টৰ পৰা এক্সামত 2 মাৰ্ক মানে 100% কমন হ'ব 2 মাৰ্কৰ কাৰণে আমি অকমান কষ্ট কৰোঁ 1 মাৰ্কৰ কাৰণে কষ্ট কৰিব লাগে আলফাবেট টেষ্ট হৈছে বৰ্ণমালা পৰীক্ষণ এটো হৈছে তোমাৰ ৰিজনিংৰ পাৰ্ট 4 আলফাবেট বুলি ক'লে জানো আমি যে A B C D এনেকে Z লৈকে থাকে ঠিক আছে এতিয়া আলফাবেটৰ ওপৰত যিবিলাক কোৱেশ্চন হয় সেইবিলাক কেনেকুৱা হয় আলফাবেটৰ ওপৰত কোৱেশ্চন বিলাক হয় কোৱেশ্চন চোৱা ইংৰাজী বৰ্ণমালাত বাওঁফালৰ পৰা 6 নম্বৰৰ সোঁফালৰ 6 নম্বৰৰ বৰ্ণ কোনটো এতিয়া এইবিলাক প্ৰশ্ন আমি অতি সহজ পদ্ধতিত আৰু কম সময়ৰ ভিতৰত কেনেকৈ কৰিম তাৰ কাৰণে কিছুমান ট্ৰিক আছে সেই ট্ৰিকবোৰ মই তোমালোকক দিছো চাই লোৱা এতিয়া ট্ৰিক নাম্বাৰ 1 আছে চোৱা লিখি লৈছো মই ফাৰ্স্ট টাইম ইজোটি EJOTY ঠিক আছে এইটো মই আলফাবেটৰ মাজৰ কেইটামান সংখ্যা লৈ এইটো ট্ৰিক বনোৱা হৈছে ঠিক আছে ই কিমানত আছে 5ত থাকে ইয়া চোৱা A B C D E মানে ই কিমানত আছে 1 2 3 4 5 নম্বৰত আছে সেই কাৰণে ই ক আমি 5 এৰ বুজাইছো J কিমানত আছে 10ত আছে U কিমানত আছে 15ত T কিমানত আছে 20ত আছে Y 25ত আছে সেই কাৰণে ইয়াৰ নাম বনাইছো ইজোটি মানে কি ধৰি লোৱা কোনোবা এজন ব্যক্তিৰ নাম ঠিক আছে E5 এতিয়া বস্তুখিনি আমি কেনে মনত ৰাখিম E5 বুলি ক'লে ধৰা তোমাৰ ইংলেণ্ডৰ 5 J5 বুলি ক'লে মনত ৰাখিবলৈ জাপান 5 O5 অক্সিজেন 15 O15 ঠিক আছে T20 বুলি ক'লে ভাবি ল'ব পাৰা যে T20 মানে খেল T20 খেল ক্ৰিকেট খেল Y25 মানে কি কিবা এটা সিরিজ হয় মোবাইলৰ ঠিক আছে এনেকে আলফাবেট মানে আলফাবেটবোৰ কিমান অংকত আছে এনেকে আমি বস্তুবিলাক মনত ৰাখিব পাৰো এতিয়া যেতিয়া কোৱেশ্চনত আহিব যে জে সংখ্যাটো কিমানত আছে তেতিয়া তোমালোক ক'ব পাৰিবা 10ত আছে যেতিয়া টি সংখ্যাটো কিমানত আছে 20ত আছে এতিয়া যদি কৈ দিয়ে যে ইউ সংখ্যাটো কিমানত আছে এতিয়া যেতিয়া তোমালোকে টি জানিবা যে টি থাকে 20ত তেতিয়া হলে টিৰ পিছত আহে কি ইউ তেতিয়া কিমানত হ'ব 21ত হ'ব এই হিচাপে আমি মনত ৰাখিব পাৰিম তাৰ পাছত আছে ট্ৰিক নং 2 চোৱা ট্ৰিক নং 2 হৈছে লেফট প্লাস ৰাইট অৰ্থাৎ L আৰু R সদায় যোগ হয় লেফট প্লাস ৰাইট সদায় যোগ হয় যেতিয়া আমাক কোৱেশ্চন কৰিব যে সোঁফালৰ পৰা বাওঁফালৰ পৰা সোঁফাললৈ তেতিয়া সেই আলফাবেটবোৰ যোগ হৈ আহিব কোৱেশ্চনত আমি বুজি লম ট্ৰিক নাম্বাৰ 3 চোৱা যেতিয়া ক'ব সোঁফালৰ পৰা বাওঁফাললৈ তেতিয়া সেই বস্তুটো কি হ'ব বাওঁফালৰ প্ৰথম সংখ্যাৰ পৰা সেকেন্ড সংখ্যাটো বিয়োগ হ'ব ট্ৰিক নাম্বাৰ 4ত আছে ৰাইট প্লাস লেফট অৰ্থাৎ ৰাইটৰ পৰা লেফটলৈ খুদিলে কি হ'ব যোগ হ'ব আৰু ইয়াত এটা নোটস মনত ৰাখিবলগীয়া কথা ৰাইটৰ পৰা খুদিলে সদায় 27ৰ পৰা বিয়োগ হয় কিয় হ'ব বিয়োগ কাৰণ ইংৰাজী আলফাবেট সংখ্যা আছে কেইটা 26টা হয়নে সো যেতিয়া 27ৰ পৰা আমি ৰাইটৰ পৰা খুদিলে ৰাইটৰ পৰা মানে বুলি ক'লে জেটৰ পৰা খুদিলে আমি বাকি অংকবোৰ বাকি আলফাবেটবোৰ 27ৰ পৰা বিয়োগ কৰিব লাগিব তেতিয়া আমি শুদ্ধ আলফাবেটটো পাই যাম এতিয়া ইয়াত আছে 5ত মনত ৰাখিবলগীয়া কিছু কথা ইয়াৰ পৰা এমক প্ৰথম আধা বুলি জনা যায় ইয়াৰ পৰা এমলৈকে কোৱেশ্চন হ'ব পাৰে যে প্ৰথম হাফ আলফাবেটবোৰ কোৰ পৰা কলৈকে স্টাৰ্ট হয় তেতিয়া আমি ক'ব লাগিব ইয়াৰ পৰা এমলৈকে ঠিক আছে দ্বিতীয় হাফ হৈছে এনৰ পৰা জেডলৈকে এইখিনিক দ্বিতীয় হাফ বুলি জনা যায় ঠিক আছে তাৰ পিছত কোৱেশ্চন নম্বৰ 1ত আমি শিকিম এক্সাম্পল হিচাপে শিকিম ঠিক আছে
ইংৰাজী বৰ্ণমালাত বাওঁফালৰ পৰা 6 নম্বৰ আৰু সোঁফালৰ 6 নম্বৰৰ বৰ্ণ কোনটো হ'ব? কুৱেশ্যনটো ভালকৈ চাবা। ইংৰাজী বৰ্ণমালাত বাওঁফালৰ পৰা 6 নম্বৰ আৰু সোঁফালৰ পৰা 6 নম্বৰৰ বৰ্ণ কোনটো হ'ব? ইংৰাজী বৰ্ণমালাত বাওঁফালৰ পৰা 6 নম্বৰ কিহত আছে? 6 নম্বৰ বুলি ক'লে ইয়াত কি কৈছে? বৰ্ণ কোনটো হ'ব? ঠিক আছে, বৰ্ণ কোনটো হ'ব বুলি কৈছে, বৰ্ণ সংখ্যা বুলি কোৱা নাই। ঠিক আছে, বৰ্ণ কোনটো হ'ব বুলি কৈছে। 6 নম্বৰ যিহেতু আমি ট্ৰিকত পাইছিলোঁ যে বাওঁফালৰ পৰা যেতিয়া সোঁফাললৈ যায়, বাওঁফালৰ ইয়াত চোৱা ট্ৰিক নম্বৰ 2ত আছে। ট্ৰিক নম্বৰ 2ত লেফ্ট প্লাছ ৰাইট যোগ হয় সদায়, অৰ্থাৎ বাওঁফালৰ পৰা সোঁফাললৈ গ'লে কি হয়? যোগ হয়। এতিয়া ইয়াত কুৱেশ্যনত দিয়া আছে ইংৰাজী বৰ্ণমালাত বাওঁফালৰ পৰা 6 নম্বৰ। এতিয়া সমাধান কি হ'ব? এ থেকে 6 প্লাছ সোঁফালৰ 6 প্লাছ 6 কিমান হ'ব? 12 হ'ব। এতিয়া 12 আলফাবেটটো কি হ'ব? 12 সংখ্যাটোৰ আলফাবেট কি হ'ব? বৰ্ণ বুলি সুধিছে, সংখ্যা বুলি সোধা নাই, হয়নে? সংখ্যা বুলি সুধিলে 12 হ'ব এনচাৰ। তো বৰ্ণ বুলি সুধিছে, বৰ্ণ বুলি ক'লে 12 ক'ত আছে? আমি জানো যে ইজুতি সূত্ৰ প্ৰয়োগ কৰি ইজুতি জে কিহত আছে? 10ত আছে। জেৰ পিছত কি আহে? কে আহে। কে কিমানত আছে? 11ত। তাৰপিছত কি আহে? এল আহে। জে কে এল, এল কিমানত হ'ব? 12ত হ'ব। এতেকে এনচাৰটো কি হ'ব? এনচাৰটো হ'ব এল। আৰু সহজ পদ্ধতি চাই লোৱা। এইটো চোৱা এ 1 2 3 4 5 6 7 8 9 10 11 12 12ত কি আছে? এল আছে, হয়নে? সেইকাৰণে ইয়াত 12 সংখ্যাটো হ'ব এল। এতিয়া আমি এনেকৈ ABCD লিখি যদি সংখ্যাৰ মান উলিয়াও, বৰ্ণ উলিয়াও, তেতিয়াহ'লে সময় গুচি যাব, ৰৈ নাথাকে সময়। সেইকাৰণে আমি এই সূত্ৰটো প্ৰয়োগ কৰি ইজুতি সূত্ৰটো প্ৰয়োগ কৰি অতি সহজে কম সময়ৰ ভিতৰত বৰ্ণটো উলিয়াব পাৰিম। ঠিক আছে, নেক্সট চোৱা। নেক্সট যিটো আছে ইংৰাজী বৰ্ণমালাত বাওঁফালৰ পৰা 18 অংকৰ, বাওঁফালৰ পৰা 18 অংকৰ বাওঁফালৰ 13 অংকৰ মান কি হ'ব? ঠিক আছে, 13 অংকৰ মান কি হ'ব? লগতে মানে আলফাবেটটো কি হ'ব? ঠিক আছে, 13 অংকৰ মান কি হ'ব আৰু আলফাবেট কি হ'ব? মানে বৰ্ণ কোনটো হ'ব? বৰ্ণ কোনটো হ'ব? কোনটো হ'ব? ঠিক আছে, বৰ্ণ কোনটো হ'ব? এতিয়া কৈছে কুৱেশ্যনটো চাবা। ইংৰাজী বৰ্ণমালাত বাওঁফালৰ 18 অংকৰ, বাওঁফালৰ 18 অংকৰ পৰা বাওঁফালৰ 13 অংকৰ মান কি হ'ব? এতিয়া বাওঁফাল বুলি ক'লে কি আছিল? ট্ৰিক নম্বৰ 3 চোৱা। ট্ৰিক নম্বৰ 3 লেফ্ট মাইনাছ লেফ্ট হয়, অৰ্থাৎ প্ৰথম অংকৰ পৰা ছেকেণ্ড অংক বিয়োগ হ'ব। এতেকে 18 মাইনাছ 13 হৈ যাব, মানে 18 মাইনাছ 13 হৈ যাব। 18 মাইনাছ 13 ইকুৱেল কিমান হ'ব? 5 হ'ব, হয়নে? এতিয়া 5 হৈছে এই মানটো, উত্তৰ পাই গ'লোঁ। মান কি হ'ব? 5 হ'ব। ঠিক আছে, উত্তৰ মান 5 হ'ব। ছেকেণ্ডটো যিটো হৈছে বৰ্ণ কোনটো হ'ব? আমি জানো ইজুতি সূত্ৰ প্ৰয়োগ কৰি ইজুতি, ঠিক আছে। ই কিমানত আছিল? 5ত আছিল, ডাইৰেক্ট পাই গ'লোঁ। এতিয়া 5ৰ মান কিমান হ'ব? ই হ'ব। এনচাৰ 2টা হৈ গ'ল। ঠিক আছে, অতি সহজ। তাৰপিছত কুৱেশ্যন নম্বৰ 3 চোৱা। ইংৰাজী বৰ্ণমালাত সোঁফালৰ 21ৰ অংকৰ বাওঁফালৰ ছেকেণ্ড, দ্বিতীয় অংকটো কি হ'ব? আৰু আলফাবেট কি হ'ব? আৰু বৰ্ণ কি হ'ব? বৰ্ণ কি হ'ব? ঠিক আছে, ইয়াত কৈছে ইংৰাজী বৰ্ণমালাত সোঁফালৰ 21 অংকৰ বাওঁফালৰ দ্বিতীয়। সোঁফালৰ বুলি ক'লে কি পাইছিলোঁ আমি? সোঁফালৰ বুলি ক'লে ৰাইট প্লাছ লেফ্ট। ঠিক আছে, ৰাইট প্লাছ লেফ্ট। আৰু ইয়াত কি কৈছিলোঁ? ৰাইটৰ পৰা সুধিলে সদায় 27ৰ পৰা বিয়োগ হয়, অৰ্থাৎ ৰাইট আৰু লেফ্ট সুধিছে আমাক, সেইকাৰণে 2টা অংক যোগ হ'ব। 21 প্লাছ 2 যিটো পাইছোঁ কুৱেশ্যনত, এইটো যোগ হ'ব আৰু 27ৰ পৰা যোগ হোৱা মানটো বিয়োগ হৈ যাব। ঠিক আছে, এতিয়া আমি ইয়াত এতেকে আমি ইয়াত
ইংৰাজী বৰ্ণমালাত সোঁফালৰ 21 সোঁফাল বুলি ক'লে আমাৰ ট্ৰিকত কি পাইছিলোঁ সোঁফালৰ পৰা সুধিলে দুটা অংক যোগ হয় দ্বিতীয় বুলি ক'লে 2 এতিয়া মান কি হ'ব ইয়াত 23 হৈ যাব ঠিক আছে 23 হৈ যাব এতিয়া দ্বিতীয় অংকটো কি হ'ব দ্বিতীয় অংকটো কি হ'ব 23 হ'ব এইটো হৈছে অংকটো হয় নেকি কিন্তু এইটো অংকটো নহয় এইটো ভুল হৈছে এইটো অংক নহয় কাৰণ তাৰ পিছত কি কৈছিল ট্ৰিকত যে 27 ৰ পৰা বিয়োগ কৰিব লাগে 27 ৰ পৰা বিয়োগ কৰিব লাগে বুলি ইয়াত কৈছিল যে 27 ৰ পৰা বিয়োগ কৰিব লাগে সোঁফালৰ পৰা সুধিলে ঠিক আছে সেই কাৰণে এতিয়া আমি এতেকে 27 minus 23 কৰি দিম 27 minus 23 কৰিলে आंसर পাই যাম 4 4 টো হ'ব অংকটো যেটো মান হ'ব এটো হ'ব 4 आंसर এটো হৈ গল আৰু 4 ৰ যদি বৰ্ণ সুধে বৰ্ণ কি 4 ৰ বৰ্ণ কি হ'ব ডি ডি হৈ গল ইয়াৰ आंसर বৰ্ণৰ आंसर ঠিক আছে বুজাত যদি প্ৰবলেম হয় তোমালোকে হোৱাটসএপত কমেন্ট কৰিবা তাৰ পিছত মই কিছুমান হোমৱৰ্ক দিছো এক্সাৰসাইজ দিছো মোক आंसर খিনি কৰি দিয়া আৰু যদি কোনোবাৰ কাৰোবাৰ এইখিনি आंसर কৰতে প্ৰবলেম হয় তো মোক কলে হল তো মই কোৱেশ্চন নম্বৰ 4 5 6 7 এনেকে এইখিনিৰ ওপৰতো এখন ভিডিও বনাই দিম ইংৰাজী বৰ্ণমালাত সোঁফালৰ পৰা 19 অংকৰ দশম স্থানত থকা সোঁফালৰ মান কি আৰু বৰ্ণ কি জি আৰু কিউ সোঁমাজত থকা বৰ্ণমালা কোনটো জি আৰু কিউৰ সোঁমাজত থকা বৰ্ণমালা কোনটো তাৰপিছত প্ৰথম হাফৰ বৰ্ণমালা কি প্ৰথম হাফৰ বৰ্ণমালা কি তাৰপিছত 7 নম্বৰ কোৱেশ্চনটো কোনটো অংক জিৰ পৰা হিমানেই দূৰত যিমান টি এমৰ তকৈ দূৰত্বত থাকে ঠিক আছে এইখিনি তোমালোকে চোৱা বুজাত প্ৰবলেম হলে জনালে হল